নমস্কাৰ প্ৰাগ লাইফষ্টাইললৈ মই ডিম্পি আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। সৰুতে আমি পঢ়িছিলোঁ কল খালে গাত হাতীৰ সমান বল হয়, পিছে কলে আপোনাৰ মানসিক স্বাস্থ্য সবল কৰি ৰাখিব পাৰে, কেনেকৈ এই সন্দৰ্ভত সজাই আনিছোঁ আজিৰ প্ৰাগ লাইফষ্টাইল। কলৰ পুষ্টিগুণ ইমানেই বেছি যে সুস্বাস্থ্য সুনিশ্চিত কৰিবলৈ এই ফলৰ কোনো বিকল্প পোৱা নাযায়। নিয়মিতভাৱে কল খোৱাৰ অভ্যাসে বহু দুৰাৰোগ্য ৰোগৰ পৰা সুৰক্ষিত কৰিব পাৰে। এটা কলে অতি কম সময়ৰ ভিতৰতে শৰীৰৰ নিস্তেজতা দূৰ কৰিব পাৰে। শাৰীৰিক দুৰ্বলতা, কৌষ্ঠকাঠিন্য, পেটৰ গেছ, পাচনতন্ত্ৰৰ সমস্যাৰ বাবে ই এক উত্তম সমাধান হ'ব পাৰে। ইয়াৰ লগতে কলে ওজন হ্ৰাসৰ ক্ষেত্ৰতো সহায় কৰে। ৰক্তহীনতা দূৰ কৰাৰ লগতে কলে হাড় মজবুত কৰে। গৰ্ভৱতী মাতৃ আৰু শিশুৰ বাবে ই পুষ্টিকৰ খাদ্য। ইয়াৰ উপৰিও কলে আপোনাৰ মানসিক চাপ নিমিষতে দূৰ কৰিব পাৰে। পটাছিয়াম সমৃদ্ধ কলত ষ্ট্ৰেছ হৰমন কৰ্টিছল নিয়ন্ত্ৰণ কৰাৰ ক্ষমতা থাকে, সেইবাবে কলক ষ্ট্ৰেছ বাষ্টাৰ বুলি কোৱা হয়। গতিকে মানসিক চাপত ভোগা লোকসকলে খাদ্য তালিকাত দৈনিক অন্তৰ্ভুক্ত কৰক এটাকৈ কল। আচৰিত যেন লাগিলেও সত্য যে কলত থকা এণ্টি অক্সিডেণ্টে ছালখনক ফ্ৰী ৰেডিকেলৰ পৰা ৰক্ষা কৰে। ঠিক তেনেদৰে কলত থকা ডোপামাইনেও চাপ আৰু হতাশা হ্ৰাস কৰি আপোনাক মানসিক স্বাস্থ্য উন্নত কৰিব আপোনাৰ মানসিক স্বাস্থ্য উন্নত কৰে। গতিকে আপোনাৰ মানসিক স্বাস্থ্য সবল কৰি ৰাখিবৰ বাবে আপুনিও দৈনিক এটাকৈ কল খাওক। ইয়াৰ লগে লগে প্ৰাগ লাইফষ্টাইলৰ পৰা মই ডিম্পিয়ে বিদায় লৈছোঁ। আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।